বন্ধু বান্ধৱীসকল, জ্যোতিষ শাস্ত্ৰত কোৱা হয় যে এই পাঁচৰাশিৰ ব্যক্তি মিছা কথা কোৱাত অবিশ্বাস্যভাৱে দক্ষ। জ্যোতিষ শাস্ত্ৰৰ দ্বাৰা ব্যক্তিৰ জীৱনৰ লগত জড়িত বহু ৰহস্যৰ কথা জানিব পৰা যায়। আজি আমি কথা পাতিম মিছা কথা কোৱা বেয়া অভ্যাসৰ বিষয়ে। কম বেছি পৰিমাণে মিছা কথা আজিৰ যুগত সকলোৱে কয়, কিন্তু কেইটামান ৰাশিৰ ব্যক্তি আছে যিসকলে মিছা কোৱাত পাকৈত বুলি কোৱা হয়। আহক জানো আজি সেই ৰাশিৰ বিষয়ে। বন্ধু বান্ধৱীসকল, ইয়াৰ আগতে আপোনালোকলৈ মোৰ অনুৰোধ, মোৰ চেনেলটো যদি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল বুটামটো টিপি দিব যাতে ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ পাই থাকে। আহক আৰম্ভ কৰোঁ। প্ৰথমে মিথুন ৰাশি। বন্ধু বান্ধৱীসকল, এই ৰাশিৰ ব্যক্তি মিছা কথা কোৱাত তথা মনে সজা কাহিনী কোৱাত উস্তাদ বুলি মনা হয়। এওঁলোকে জীৱনত বহু চালাকিৰে সত্যক লুকুৱাই লয় আৰু মিছাক সকলোৰে আগত প্ৰকাশ কৰি দিয়ে। এই ৰাশিৰ ব্যক্তিৰ কথা কোৱা মেজা চাই সন্মুখৰজনে এইটো ধৰিবই নোৱাৰিব যে এওঁ মিছা কৈছে নে সঁচা। এই কাৰণৰ বাবে এওঁলোকে নিজকে সমস্যাত পেলাই লয়। দ্বিতীয়তে তুলা ৰাশি। তুলা ৰাশিৰ মানুহ স্বভাৱতে ইমানেই দয়ালু হয় যে কোনো সত্যই যদি কাৰোবাক দুখ দিয়ে তেন্তে তেনে সত্য লুকুৱাই লয়। এনে লোক বহুত ভাবুক প্ৰকৃতিৰ আৰু আনক দুখ দিয়াৰ পৰা বাচি থাকে। আনৰ কাম যাতে হৈ যায় তাৰ বাবে নিজকে সম্পূৰ্ণ সমৰ্পিত কৰি দিয়ে। তুলা ৰাশিৰ মাজত লুকাই থকা বিশেষ কথা এইটো যে এওঁলোকে যেতিয়াই মিছা কথা কয় তাত এওঁলোকৰ নিজৰ স্বাৰ্থ নাথাকে, আনৰ হিতহে লুকাই থাকে। তৃতীয় ৰাশিটো হ'ল বৃশ্চিক ৰাশি। জ্যোতিষ অনুসৰি বৃশ্চিক ৰাশিৰ ব্যক্তিয়ে মনে সজা কাহিনী কোৱাত অভ্যস্ত বুলি মনা হয়। এওঁলোকক এই কামত উস্তাদ বুলি কোৱা হয়। অধিকাংশ বৃশ্চিক ৰাশিৰ ব্যক্তি বিজনেছত এক্সপাৰ্ট হয়। বিজনেছক কেনেকৈ আগুৱাই নিবলৈ লাগে এওঁলোকে ভালকৈয়ে জানে। তাৰ বাবে এনেলোকে যাক হ'লেও মিছা কথা ক'ব পাৰে, কিন্তু এনেলোকৰ মিছা কোৱাত আনৰ ক্ষতি নহয়। চতুৰ্থতে সিংহ ৰাশি। সিংহ ৰাশিৰ ব্যক্তিয়ে নিজৰ কথা অলপ প্ৰভাৱশালী কৰিবলৈ তাত অলপ মছলা লগোৱাত পিছ নোহোকে, কিন্তু এওঁলোকে সাৱধান হৈ থাকে যাতে এওঁলোকৰ মিছা আনে ধৰিব নোৱাৰে। কিন্তু এই পাঁচ ৰাশিৰ মাজত সিংহ ৰাশিৰ ব্যক্তিৰ মিছা ধৰা পেলোৱা কাৰোৰে বাবে সহজ নহয়। সকলো কথা মিছাৰ আশ্ৰয় লোৱাৰ এইটো কাৰণ হয় যে এওঁলোকে এইটো বিচাৰে যে এওঁলোকৰ আগত যাতে কোনো নিটিকে। পঞ্চমতে কৰ্কট ৰাশি। কৰ্কট ৰাশিৰ ব্যক্তিৰ মিছা কোৱাৰ ক্ষমতাৰ কোনো তুলনাই নাই। এনেলোকে সকলো সময়তে মিছা নকয়, কিন্তু সমস্যাত পৰিলে মিছা কথা কোৱাত পলম নকৰে। জ্যোতিষ অনুসৰি প্ৰকৃতিৰ দান হিচাপে এনেলোকৰ মিছা কোৱাৰ কলা আছে। বন্ধু বান্ধৱীসকল, এই আছিল পাঁচ ৰাশি যি মিছা কোৱাত অভ্যস্ত। আজিলৈ ইমানেই। ধন্যবাদ।